চাৰে আঠটা বজাত আমি সংবাদ এটা পালোঁ যে মৰাণ তিনিআলি ওচৰত এক্সিডেণ্ট এটা হৈছে বুলি। তাৰপৰা এক্সিডেণ্টৰ খবৰ পাই আমি পতাপত মই সংঘীয় ষ্টাফ লৈ মৰাণ তিনিআলি আহিলোঁ। আহি দেখিলোঁ যে ৰাস্তাৰ ওপৰত এজন মানুহ পৰি আছে। তাৰপিছত মানুহজনক ততাতৈয়াকৈ চিকিৎসাৰ কাৰণে দীঘলাপথাৰ চি এইচ চিলৈ লৈ আনিলোঁ। তাৰপিছত এতিয়া মই ফোনযোগে জানিব পাৰিছোঁ যে ইতিমধ্যে ডি আই গাড়ীখনে যিখন গাড়ীয়ে খুন্দিয়াইছিলে সেইখন গাড়ী ইতিমধ্যে আমাৰ থানাত আত্মসমৰ্পণ কৰিছে আৰু বৰ্তমান গাড়ীখনসহ চালকজন থানাতে আছে। মৃত্যু হৈছে নে মানুহজন? মানুহজনে ইতিমধ্যে এই চিকিৎসালয়ত চিকিৎসকে মৃত বুলি ঘোষণা কৰে।